নমস্কাৰ পৰহি মোৰ ফেচবুক পেজত শিৱসাগৰৰ সন্মানীয় বিধায়ক অখিল গগৈদেৱক লৈ বৈকুণ্ঠ প্ৰিন্স পাঠক বোলাজনে যি ধৰণৰ বিৰূপ মন্তব্য প্ৰকাশ কৰিছিলে তাৰ বিৰুদ্ধে মই এটা ভিডিঅ' আগবঢ়াইছিলোঁ কিন্তু বৰ্তমান বৈকুণ্ঠ প্ৰিন্স পাঠকদেৱে সেই ভিডিঅ'টোৰ ভিডিঅ'টো গ্ৰহণ সানি সমাজত বেলেগ ধৰণে প্ৰচাৰ কৰি থকা দেখিবলৈ পাইছোঁ প্ৰথম কথা মই সেই ভিডিঅ'টোত কোনো ধৰণৰ সংগঠনক দোষাৰোপ কৰা নাছিলোঁ আৰু কোনো পৰকীয়া প্ৰেমক সমৰ্থন জনাইও ভিডিঅ'টো পোৱা নাছিলোঁ সেই ভিডিঅ'টো আছিল একমাত্ৰ এজন ব্যক্তি আৰু সেইজন হৈছে বৈকুণ্ঠ প্ৰিন্স পাঠক বোলা এই দালালটোৰ ওপৰতহে তেওঁ বৰ্তমান প্ৰচাৰ কৰি আছে যে মই পৰকীয়া প্ৰেমক সমৰ্থন জনাইছোঁ আৰু সমৰ্থন জনাই নদী আৰু নাৰীৰ জাগ্ৰত শক্তি অসম নামৰ সেই নাৰী সংগঠনটোকো অপমান কৰি আছো আপোনাৰ মগজটো বেয়া হৈছে নেকি মই তাত কেতিয়া সেইকেইটা শব্দ ক'লো আপুনি দেখাই দিব পাৰিবনে প্ৰথমতে আপুনি এটা কথা কওক লাভ জেহাদ মানে কি আপুনি মোক সেইটো প্ৰশ্ন উত্তৰ দিব লাগিব লাভ জেহাদ মানে কি আৰু অখিল গগৈদেৱে ক'ত লাভ জেহাদ কৰিলে কি প্ৰমাণ আছে আপুনি মোক প্ৰমাণ সহকাৰে দিব লাগিব নহ'লে আপোনাৰ ওপৰত আমি বিহিত ব্যৱস্থা গ্ৰহণ কৰিম প্ৰথম কথা হ'ল নদী আৰু নাৰী জাগ্ৰত শক্তি অসমৰ বহুতো কাম কাজ আৰু বহুকেইগৰাকী মহিলাৰ কষ্টক মই সমৰ্থন জনাওঁ তাৰে এগৰাকী হৈছে সেই সংগঠনটোৰ কেন্দ্ৰীয় সভানেত্ৰী জুনমণি বাইদেৱে যিদৰে দেহে ক্ৰেহে কাম কৰিছে হয়তো আপোনালোকে নাজানে সেইগৰাকী মহিলাই সংগঠনটোৰ থাকি সংগঠনটোৰ সহায় নহয় কিয় অন্ততঃ কাৰো টকা পইচা হয় নলগৈ নিজৰ টকাৰেই হ'লেও তেওঁ বহুত মানুহক নিঃস্বাৰ্থভাৱে সহায় কৰি আছে তেওঁ লাগিলে গাড়ী মটৰ নাথাকিলেও স্কুটি চলাই হাজাৰ কিলোমিটাৰ শ কিলোমিটাৰ গৈও মানুহক সহায় কৰি আছে সেইগৰাকী ব্যক্তিয়ে মহিলাই কিদৰে মহিলাসকলক বাকী মহিলাসকলক একত্ৰিত কৰি মহিলাক সৱলীকৰণ কৰিব পাৰি তাৰ বাবে চেষ্টা কৰি আছে সেইগৰাকী মহিলাৰ কাম কাজত মই আপ্লুত হৈ মই ব্যক্তিগতভাৱে তেওঁক যোগাযোগ কৰিছিলোঁ আৰু বৰ্তমানেও মই সেই বাইদেউক বিভিন্ন কামত সহায় কৰি আছো তেওঁৰ সেইবিলাক কাম এই সংগঠনটোৰ সেইবিলাক কামে মোৰ মন প্ৰাণ চুই যায় আৰু এগৰাকী বাইদেউৰ নাম আছিলে তেওঁ হৈছে গায়ত্ৰী হত্যা বাইদেউ এই কেইগৰাকীমান বাইদেৱে ইমান ধুনীয়াকৈ এই সংগঠনটোত থাকি কাম কৰি আছে সেইটো কিন্তু শলাগিবলগীয়া আৰু আপোনালোকে যদি নাজানে আপোনালোকে তেওঁলোকৰ কাম কাজবিলাক চাব দ্বিতীয়তে এই বৈকুণ্ঠ প্ৰিন্স পাঠক বোলা ব্যক্তিজনে যদি সাহস আছে মোৰ লগত লাগিবলৈ আপুনি নিজাববীয়াকৈ লাগক আপুনি এই মহিলা সংগঠনক মহিলাসকলক টানি আনি মহিলাসকলক বিপথে পৰিচালিত কৰি মোৰ বাবে মোৰ হৈ যুঁজিবলৈ বাধ্য নকৰাব সেইটো অতি লাজৰ কথা মানে মোৰ হাঁহি উঠিছে আপোনাৰ ইমান আপুনি ভয়াটোৰ নে যে মোৰ উত্তৰ দিবলৈ আপুনি গোটেই মহিলা সংগঠনক টানি আনিবলগীয়া হৈছে মোৰ কথা হ'ল মই কোনো নাৰী কোনো মহিলাক কোনো মহিলা সংগঠনক মই অপমান কৰা নাই সেইটো মোৰ স্পষ্ট কথা আৰু তাত মই কোনো ধৰণৰ সংগঠনৰ নামো লোৱা নাছিলোঁ মোৰ এই ভিডিঅ'টো আছিল মাত্ৰ এই বৈকুণ্ঠ প্ৰিন্স পাঠক দোলাটোৰ ওপৰতহে দ্বিতীয়তে পৰকীয়া প্ৰেমক মই সমৰ্থন কৰোঁ বুলি মোক বহুতে অপমান কৰি আছে মই তাক কেতিয়া কলো যে মই পৰকীয়া প্ৰেমক সমৰ্থন কৰোঁ আচলতে এই শব্দবোৰ মোৰ মুখত আনিবলৈও নাজিলে এই দালাল বৈকুণ্ঠ প্ৰিন্স পাঠকৰ কাৰণেহে মোৰ মুখত এই শব্দবোৰ আনিব লগা হৈছে পৰকীয়া প্ৰেমে কিদৰে ঘৰ দুই চাৰিখনমান ঘৰক নষ্ট কৰি দিব পাৰে সেইবোৰ আমিও জানো কিন্তু এটা কথা পৰকীয়া প্ৰেম অবৈধ নহয় এই কথা আইনেও কৈ থৈছে আচলতে ভাৰতত পৰকীয়া প্ৰেমক এডাল্ট্ৰি অপৰাধ হিচাপে গণ্য কৰা নহয় কিন্তু বিবাহ বিচ্ছেদৰ ভিত্তিত ভিত্তি হিচাপে গণ্য কৰা হয় ভাৰতীয় দণ্ডবিধিৰ চাৰিশ সাতান্নব্বৈ নং ধাৰাত এই পৰকীয়া প্ৰেমক অপৰাধ বুলি কোৱা হৈছিল যদিও কিন্তু দুহেজাৰ সোতৰ চনত এই পৰকীয়া প্ৰেমক অপৰাধ বুলি গণ্য কৰা নহয় এইটো হৈছে আইনৰ বিষয় তাত মোক সাঙুৰি অনাৰ কি প্ৰয়োজন আছে মই কোনো কালেই পৰকীয়া প্ৰেমক সমৰ্থন কৰোঁ বা নকৰোঁ সেই কথাটো মই সেই ভিডিঅ'টোত উল্লেখ কৰা নাই কিন্তু এই বৈকুণ্ঠ প্ৰিন্স পাঠক বোলাটোৱে সমাজত বিভ্ৰান্তিৰ সৃষ্টি কৰি আছে যে মই পৰকীয়া প্ৰেমক সমৰ্থন কৰি এই নাৰী সংগঠনৰ কাম কৰি থকাসকলক অপমান কৰিছোঁ এই মানুহটোৰ মগজটো বেয়া হৈছে নেকি চাওক আপোনাৰ টি আৰ পি ল'বলৈ মন গৈছে বা আপোনাক মোৰ সমালোচনা কৰিবলৈ মন গৈ আছে চিধাকৈ সমালোচনা কৰক আপুনি ইনে কাৰোবাক টানি আনি উচটনি দি মোৰ বিৰুদ্ধে জগাব নালাগে গম পাইছেনে মহাশয় আৰু এটা কথা এই বৈকুণ্ঠ প্ৰিন্স পাঠক বোলাজনে এ চি গাড়ীৰ ভিতৰত সোমাই মহিলাক মহিলাৰ ওপৰত ভাষণ দি আছে কিন্তু তেওঁ ফিল্ডত নাথাকে দেই মই জনামতে তেওঁ ফিল্ডত নাথাকে তেওঁ যেতিয়াহে তেতিয়াহে ফিল্ডত যায় য'ত পৰকীয়া প্ৰেমৰ কিবা সুংসূত্ৰ পায় য'ত তেওঁ সুবিধা ল'ব পাৰে য'ত দালালি কৰিব পাৰে তাতহে তেওঁ গৈ জঁপিয়াই গৈ সেই কথাটো মোক বহুলোকে কৈছে মই প্ৰমাণ পাইছোঁ তাৰ ওপৰত ভিত্তি কৰিহে মই কথাটো কৈছোঁ এওঁ এই মহিলাসকলক যোনসকল মহিলাই সঁচাকৈ সমাজৰ বাবে কাম কৰি আছে সেইসকল মহিলাক কোনো কালেই সমাজত স্বীকৃতি নিদিয়ে তেওঁ সংগঠনৰ কোনো কালেই স্বীকৃতি নিদিয়ে কিন্তু তেওঁ এই অবৈধ প্ৰেম বা পৰকীয়া প্ৰেমৰ যেতিয়াই কিবা এটা ওলায় তাতে গৈ তেওঁ তাত জঁপিয়াই পৰি সুবিধাটো ল'বলৈহে যায় এই মহিলাসকলে যে মহিলাৰ কাৰণে বহুত আৰু কিবা কিবি ভাল কাম কৰি আছে সমাজত সেই কামত কিন্তু কোনোদিন অনুপ্ৰেৰণা নজকায় আৰু এই ব্যক্তিজনে এটা মহিলা সংগঠন খুলি আচলতে মহিলাসকলক অপমানহে কৰি আছে তেওঁ মহিলাসকলক খটুৱাই আছে আৰু খটুৱাই আছে অকল সেই পৰকীয়া প্ৰেমৰ এই বিষয়টোৰ ওপৰতহে এই বিষয়টো হৈছে এটা আইনৰ বিষয় এই বিষয়টোৱে যে এই মহিলাসকলৰ কাৰণে যে লাগি থকা এই মহিলাসকলক কিন্তু কেতিয়াবা বিপদত পেলাব যিসকলে আইনৰ সকলো দণ্ডবিধি জানে সেইসকলে কিন্তু আপোনালোকৰ ওপৰত কেতিয়াবা বিহিত ব্যৱস্থা ল'ব পাৰে কাৰণ এই পৰকীয়া প্ৰেম হৈছে এটা ব্যক্তিগত বিষয় হয় যদিহে সেই পৰকীয়া প্ৰেমে সমাজত পৰিৱেশ বিনষ্ট কৰিছে বা পৰিয়ালটো ধংস কৰিছে তাৰ কাৰণে আইন কানুন আছে আপোনালোক কোন হয় আপোনালোকে যে গৈ সেই সংগঠনটোৰ সেই সেই ঘৰখনত গৈ অশান্তি আচলতে মহিলাসকলে বা বিবেকবান মহিলাসকলে সেইটো কামত নাযায় কিন্তু দেই এই বিষয়টোত এই পৰকীয়া বিষয়টোত যায় কেৱল এই বৈকুণ্ঠ প্ৰিন্সপাঠ বোলাটোহে আৰু গৈ তাত দালালি কৰে কিদৰে পইচা খাব পাৰি তাৰ হিচাপ নিকাচ কৰিবলৈহে তাত সোমাই গৈ এইবিলাক কথা আমি শুনিবলৈ পাইছোঁ মহাশয় আপোনাৰ যুক্তি আছে যদি এই বিষয়ত মাত মাতক মোক উত্তৰ দিব আৰু লগতে আপুনি মহিলাসকলক টানি আনি মোৰ বিৰুদ্ধে উচতোৱাৰ কোনো প্ৰয়োজন নাই মই কোনো সংগঠন মই কোনো মহিলাক লৈ অপমান কৰা নাই মই আহোম ৰমণী আহোম ৰমণী গম পাইছেনে মই আপোনাতকৈ বেছি মহিলাৰ কাৰণে যুঁজিম যুঁজি আছো যুঁজিম আপুনি ওপৰতে দালালি কৰি মহিলাৰ কাৰণে মই কাম কৰিছো বুলি দেখাই থাকি লাভ নাই আপোনাৰ চৰিত্ৰ জনাই জানে আৰু এটা কথা দ্বিতীয়তে তেওঁ কৈছে মই সংগঠন কৰি অখিল গগৈদেৱৰ দৰে সম্পত্তি গোট নাই কাজিৰঙা অৰ্কিড পাৰ্ক সম্পত্তি কোটোৱা নাই বোলে আপুনি অখিল গগৈ যদি ক'ৰবাত অবৈধ সম্পত্তি আছে আপুনি তাৰ কাৰণে আইন ব্যৱস্থা গ্ৰহণ কৰক অখিল গগৈ দেৱে অতীতৰ পৰাই কৈ আছে আপোনালোকে মোৰ ওপৰত সকলো ব্যৱস্থা গ্ৰহণ কৰক মোৰ কত কি সম্পত্তি আছে আপোনালোকে দেখাই দিয়ক অৰ্কিড পাৰ্কখন কি হয় আপুনি জানেনে আপুনি যদি নাজানে অৰ্কিড পাৰ্কখনত এবাৰ আহিব আপোনাৰ আপুনি তাত আহি অনুভৱ কৰিব পাৰিব অৰ্কিড পাৰ্কখন আচলতে অসমৰ বাবে কি এটা ডাঙৰ অৱদান আৰু সেইটো অখিল গগৈ ব্যক্তিগত সম্পত্তি নহয় সেয়া হৈছে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ লগতে সেই দুৰ্গাপুৰ অঞ্চলৰ গাঁৱৰ ৰাইজৰ অৱদান এটা ডাঙৰ বৃহৎ অনুষ্ঠান কাজিৰঙাত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান চোৱাৰ লগতে মানুহে দেশ বিদেশৰ পৰা আহি অৰ্কিড উদ্যানত যি এক আনন্দ পায় সেইটো আপুনি অন্ততঃ নুবুজিব আপুনি ৰাজনীতিৰ কাৰণে অৰ্কিড পাৰ্কখনক টানি আনি যায় কিন্তু অৰ্কিড উদ্যানখন আচলতে ৰাজনীতিৰ বিষয় হ'ব নোৱাৰে তাত কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে দুশৰো অধিক নিবনুৱাক সংস্থাপন দি ৰাখিছে তাৰ ওচৰৰ সম গাঁওখনৰ সমগ্ৰ ৰাইজে তাত ব্যৱসায় কৰি ঘৰ চলাই আহিছে সেই অনুষ্ঠানটোক আপুনি ৰাজনীতিকৰণ কৰিবলৈ নাযাব সেই অনুষ্ঠানে অসমত এটা ডাঙৰ নিবনুৱা সমস্যাক সমাধান কৰি থকাৰ লগতে ই এক সম অসমৰ কাৰণে এটা অৱদান আপুনি অন্ততঃ সেই অনুষ্ঠানটোক সন্মান কৰিব নাজানিলেও অসন্মান নকৰিব অসন্মান নকৰিব আপোনাৰ তাত কোনো অধিকাৰ নাই আৰু এই আপুনি মোক এটা উত্তৰ দিব লাগিব এই লাভ জিহাদ কি হয় সেইটো প্ৰশ্ন আপুনি মোক উত্তৰ দিব লাগিব অখিল গগৈ ক'ত লাভ জিহাদ কৰিলে আৰু এইবিলাক শব্দ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ মুখত আমি শুনিবলৈ পাওঁ আপোনালোকে ধেমাধৰাখিনিয়ে সেই শব্দবোৰ ব্যৱহাৰ কৰি যাকে তাকে অপমান কৰি নাথাকিব আৰু মোক কৈছে মই অখিল গগৈ ভাগিনীয়েক চাওক মই কাৰোবাৰ ভাগিনীয়েক হয় কিবা হয় মোৰ সেইবিলাক কথা নাই মই হৈছোঁ প্ৰথম অসমৰ এগৰাকী নাগৰিক মই সচেতন নাগৰিক মই কিবা বেয়া দেখিছোঁ মই তাত মাত মাতিম তাত আপুনি মোক কাৰোবাৰ লগত সম্বন্ধ টানি আনি মোক কিবা কিবি কথা কৈ থাকিব সেইবিলাক সেইবিলাক আচলতে কথাও নহয় মই কাৰোবাৰ ভাগিনীয়ে কৈ মই দালালি কৰিবলৈ যোৱা নাই মই ঠিকা ঠুকলি ল'বলৈ যোৱা নাই মই শিৱসাগৰৰ উন্নয়নত বাধা দিবলৈ যোৱা নাই মই কিদৰে তেওঁৰ ভাগিনীয়ে কৈ মই কিদৰে শিৱসাগৰত সকলো সমস্যা সমাধান হয় অসমৰ সকলো সমস্যা সমাধান হয় মই তাতহে গুৰুত্ব দি আছো শিৱসাগৰত যদি কিবা মই হোৱা দেখা কোনোবাই যদি মই সামাজিক মাধ্যমত দেখোঁ যে শিৱসাগৰটো কাম হোৱা নাই মই লগে লগ স্ক্ৰীণশ্বট ৰাখি মই তেওঁৰ পিয়ে বা মই অখিল গগৈদ মোক ব্যক্তিগতভাৱে জনাই দিওঁ এইটো বিষয়ত আপুনি চাব মই সেইটো কাম কৰি আছো মই অখিল গগৈ ভাগিনীয়ে কৈ মই সুবিধা ল'বলৈ যোৱা নাই বুজিছা ন মই সুবিধা হৈছে এটা ভিডিঅ' দিছে আৰু মোক সাংঘাটিক ধৰণে সমালোচনা কৰিছে এক মিনিটো স্কিপ নকৰাকৈ ভিডিঅ'টো চাওক মহিলাসকলে যে মই আপোনালোকৰ হৈ মাত মাতি আছো আপোনালোকৰ কথা চিন্তা কৰিছো দুৰ্ভগীয়া পুৰুষসকলৰ কথা চিন্তা কৰিছো কিন্তু এনেকে যদি বিধায়কৰ পৰিয়ালৰ মানুহে মোক ভাবুকি দিয়ে কথা কয় মই কেনেকৈ আপোনালোকৰ হৈ কাম কৰিম কওক নদী আৰু নাৰী জাগ্ৰত শক্তি অসমৰ সদস্যসকলে আপোনালোকৰ হৈ কেনেকৈ কাম কৰিব কওক শুনি লওক এই যে কথাকেইটা ক'লে এই কথাকেইটাই কিমান মহিলাক আঘাত দিছে হয়তো এই এই মহিলাগৰাকীয়ে বুজি পোৱা নাই আৰু এওঁ নিজকে বহুত ভাল ভদ্ৰ কিন্তু এওঁ মুখৰ ভাষা অতি অসভ্য সমালোচনা কৰক কিন্তু পৰহীয়া প্ৰেমক সমৰ্থন কৰি জুতি লোৱা শব্দৰ অৰ্থ কি ভণ্টি মই বুজি পোৱা নাই আপুনি জুতিলৈ পাইছে নেকি এই ভিডিঅ' বনোৱা ছোৱালীগৰাকীক কৈছোঁ আপোনাৰ এই জনৈ পাত্ৰ নামৰ ছোৱালীগৰাকীক মই প্ৰশ্ন কৰিছোঁ বিধায়কৰ ভাগিনীয়েকক যে আপুনি আপুনি পাইছে নে আপোনাৰ কোনোবা ৰিলেটিভে পাইছে পৰকীয়া প্ৰেমৰ জুতিলৈ ইয়াৰ অৰ্থ কি বুজি নাপালো আপোনাৰ মামাক মই ৰাজনৈতিক অৰাজনৈতিকভাৱে কোনোবা সংবাদ মেলত সমালোচনা কৰিছোঁ সেই সমালোচনাৰ উত্তৰ ভাষা সেই বিষয়ে হ'ব লাগে কিন্তু মোৰ ব্যক্তিগতকৰণ কৰি পৰকীয়া প্ৰেমটো আপুনি উৎসাহিত কৰাৰ আপোনাৰ কোনো অধিকাৰ নাই নদী আৰু নাৰী জাগ্ৰত শক্তি অসম আৰু অসমৰ মহিলা সমাজে পৰকীয়া প্ৰেমক সমৰ্থন নকৰে আপুনিও সমৰ্থন কৰিব নোৱাৰিব স্পষ্ট কথাই কৈছোঁ চিধা কথাই কৈছোঁ যিমানেই যি নকওঁক এই সংগ্ৰাম কেতিয়াও স্তব্ধ নহয় আমি বুজি পাওঁ মই এজন পুৰুষ হৈও বুজি পাইছোঁ আপুনি এগৰাকী নাৰী হৈও বুজি পোৱা নাই কিমান নিম্ন মানদণ্ডৰ নিকৃষ্ট মানদণ্ডৰ আপুনি হ'ব লাগিব কাক উৎসাহিত কৰিছে পৰকীয়া প্ৰেম কৰা মানুহখিনিক উৎসাহিত কৰিছে পৰহীয়া প্ৰেম কৰিলে কি কি অসুবিধা হয় আপুনি জানেনে এখন সমাজত প্ৰভাৱ পৰে কালি এটা মোলৈ ফোন কল আহিছে আঠমহীয়া এটা সন্তান এৰি থৈ মাক পলাই গুচি গৈছে সেই আঠমহীয়া ল'ৰাটোক দুগ্ধপান কৰিবৰ কাৰণে মাতৃ বিচাৰি ফুৰিছে আপুনি এবাৰ ভাবক আপোনাৰ ঠাইত ৰৈ যে কিমান কষ্টকৰ হব পাৰে সেই সময়খিনি মোৰ এটা সন্তান আছে তাৰ এতিয়া বয়স হৈছে তেৰ মাহ চৈধ্য মাহ সেই ল'ৰাটোৱে মাক দেউতাকক কেনেকৈ বিচাৰে সেইটো মই উপলব্ধি কৰিব পাৰোঁ কাৰণ মই এজন দেউতাক আপুনি এতিয়ালৈকে বিয়া হোৱা নাই চাগে আপোনাৰ সন্তান নাই চাগে সেইকাৰণে আপুনি উপলব্ধি কৰিব পৰা নাই আইনীভাৱে দৃভ ছয় কোনোবাই বিয়া পাতিছে তাত নদী আৰু নাই জাগ্ৰত শক্তি অসমৰ বৈকুণ্ঠ প্ৰিন্সে ক'ব লগা কথা একো নাই আৰু বৈকুণ্ঠ প্ৰিন্সৰ এইটো অকলে বৈকুণ্ঠ প্ৰিন্সে কৰা সংগঠন নহয় মই জুতি ল'বলৈ যোৱা নাই ইয়াতে অসমৰ ভিন্ন প্ৰান্তৰ নাৰীসকলে এটা শক্তি গঠন কৰি লৈছে যিটো শক্তি অদম্য সৎ সেই শক্তিটোৱে কাম কৰি আছে অকল মই কৰা নাই ইয়াত মোৰ আপোনালোকৰ মামায়ে যেনেকৈ এটা ৰাজনৈতিক দল চলাই আছে তেনেকৈ তাত যেনেকৈ একশক্তিৰ সম্ৰাট আমাৰ ইয়াত সেইটো নহ'ব আমাৰ ইয়াত সকলোৱে মিলি জুলি আলোচনা কৰাৰ পাছত এটা ডিচিশ্যন লয় মই যদি কওঁ আমুকত নাযাবি আমুকটো নকৰিবি মানি নলয় তেওঁলোকে নিজৰ মতে কৰে তেওঁলোকো সুস্থ আপোনাৰ দৰে অসুস্থ নহয় তেওঁলোক সুস্থ নাৰী সুস্থ সমাজ সৃষ্টি কৰিবৰ কাৰণে ওলাই আহিছে আমাৰ লগত কিয় কিয় অসুবিধা দালাল দালাল বুলি ক'বলৈ ভাল প্ৰমাণ দিবলৈ বহুত টান আপুনি মোক দালাল বুলি কৈছে মই কেনেকৈ থাকোঁ মোৰ লাইফ ষ্টাইল চাব মোৰ গুৱাহাটীত আপোনালোকৰ মামা মামাৰ দৰে সম্পত্তি নাই মই সংগঠন কৰাৰ কথা কয় মই সংগঠন কৰি গুৱাহাটীত মাটি কিনিব পৰা নাই মই সংগঠন কৰি কাজিৰঙাৰ দৰে তাত মই পাৰ্ক খুলিব পৰা নাই মই সংগঠন কৰি তেজপুৰৰ ফালে আশী নব্বৈ বিঘা মাটি কিনিব পৰা নাই মই সংগঠন কৰি আগে পিছে মই চাৰি পাঁচখন গাড়ী ঘূৰাব পৰা নাই মই সংগঠন কৰি উচ্ছেদিত বাংলাদেশীৰ পক্ষ ল'ব পৰা নাই মই সংগঠন কৰি গুৱাহাটীলৈ মানুহ মাতি আনি আন্দোলন কৰাই এজন শ্ৰমিকৰ গাত জুই লগাই মই তেওঁক আত্মহত্যা কৰিবলৈ বাধ্য কৰা নাই এইখিনি কথা পাহৰি নাযাব আপোনালোকৰ শীৰ্ষ নেতৃত্বক মই বাৰে বাৰে কৈ আছিলোঁ মেছেজ কৰিছিলোঁ যে আপোনালোকৰ ল'ৰাই মোৰ বিৰুদ্ধে বেয়া বেয়াকৈ এনেই লিখি থাকে বেয়া নালাগেনে ৰাজনৈতিক অৰাজনৈতিক সমালোচনাবিলাক বুজি পাব ব্যক্তিগতকৰণ নকৰিব যদি ইমানখিনি শিক্ষাগত অৰ্হতা নাই তেনেহ'লে আপোনালোকে সমালোচনাৰ পৰা বাহিৰত থাকিব ফেচবুকটো হ'ল বুলিয়েই ভিডিঅ' এটা দিয়াটোৱেই দায়িত্ব আৰু কৰ্তব্য নহয় উত্তৰবিলাক প্ৰশ্নবিলাক স্পষ্ট শুদ্ধ হ'ব লাগে সিদিনা মই আপোনালোকৰ মামাক মই ৰাজনৈতিক তেওঁ এটা প্ৰশ্ন অৰাজনৈতিক এটা বাতাৱৰণত ৰাজনৈতিক এটা প্ৰশ্ন আৰু অৰাজনৈতিক এটা প্ৰশ্ন মই আপোনালোকৰ মামা তথা আপোনাৰ এটা সমষ্টিৰ বিধায়কলৈ মই প্ৰশ্ন উত্থাপন কৰিছোঁ সেইটো সুস্থভাৱে কৰিছোঁ তাত মোৰ দুই এটা শব্দ ইফাল সিফাল হ'ব পাৰে তেওঁ কয় তাৰ উত্তৰটোহে লাগে আপুনি আকৌ পৰকীয়া প্ৰেমৰ কথা আনি পেলাই অসমৰ মহিলা সমাজক বিপথে পৰিচালিত নকৰিব বেয়া কামক উৎসাহিত দিব নোৱাৰে আপুনি যিমান ডাঙৰ বিধায়কৰ ভগ্নি নহওক কিয় যিমান ডাঙৰ বিধায়কৰ যিমান দল সংগঠনে আপোনাক ছাপৰ্ট নকওক কিয় পৰকীয়া প্ৰেম ডিঙি কটা গ'লেও মই সমৰ্থন নকৰোঁ আৰু ইয়াৰ বিৰুদ্ধে অভিযান চলিব চলি আছে অনাগত দিনত নদী আৰু নাৰী জাগ্ৰত শক্তি অসম আৰু শক্তিশালী হ'ব প্ৰত্যেক দিনাই আমাৰ এই সংগঠন এই শক্তিত সংগঠন বুলি নকওঁ সংগঠন বুলি ক'লে ভাবিব যে ইয়াতে আমাৰ নদী আৰু নাই জাগ্ৰত শক্তি অসমত কংগ্ৰেছ বিজেপি এ জে পি এ জে পি আৰু বিভিন্ন যিমানবিলাক সংগঠন মানে ৰাইজৰ দল আৰু যিমানবিলাক ৰাজনৈতিক দলৰ মানুহ আছে তেওঁলোকো আছে ইয়াতে এইটো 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 আপোনালোকৰ নিচিনাকৈ তেনেকুৱা সংগঠন নহয় এইটো এটা শক্তি ইয়াত বহুত ডাঙৰ ডাঙৰ মানুহ আছে বহু প্ৰাক্তন আৰক্ষী বিষয়া আছে মই এটা চেষ্টা কৰিছোঁ এই চেষ্টাটোক বাধা নিদিব বেলেগভাৱে কওক কি দালালিগিৰি কৰিছোঁ কি দালালিগিৰি কৰিছোঁ প্ৰথম এই সংগঠন খুলিয়ে মানুহক পইচা লোৱা বন্ধ কৰাই দিছোঁ বেয়া কাম কৰিছোঁ নেকি কিয় কিয় মানে কিয় এইটো এইটো বিষয়ত কি কিয় আপোনালোকৰ গা খজুতি লাগে মই এজন পুৰুষ যিজনে মাত মাতি আছোঁ মোৰ এতিয়া পিছফালে এনেকুৱা ধৰণৰ শক্তিশালী কিছুমান নাৰী আছে যি নাৰীয়ে সদায় মোক শক্তি দিয়ে লাজ পাব লাগে চৰম বাব লাগে দুখ লাগিব লাগে আপোনাৰ আপুনি এগৰাকী নাৰী হৈ নাৰীৰ বেদনাখিনি বুজিব লাগে যদি মই এজন পুৰুষ হৈ বুজি পাইছোঁ মই আপোনালোকক আগতেও কৈছোঁ যে মই এজনী পুৰুষ যাৰ বাবে মই আজি এতিয়া নহয় যাৰ বাবে মই এই কথাখিনি মই ৰাইজৰ মাজত নিচো আৰু এখন সংগ্ৰাম আৰম্ভ কৰিছোঁ আমি অসমীয়া যুৱ মঞ্চৰ ফালৰ পৰা কিবা এটা প্ৰশ্ন উত্থাপন কৰিলো সেইদিনা সংবাদ মেলত প্ৰয়োজনত জনক গগৈ ডাঙৰীয়াই বিধায়ক জনক গগৈ ডাঙৰীয়াই উত্তৰ দিব আপোনালোকৰ ল'ৰাবিলাক আপোনালোকৰ মানুহবিলাকক কিয় ইমান অশিক্ষিত শিষ্টাচাৰ দিছে আপুনি যে কা আন্দোলনৰ কথা কৈছে এইফালে আপোনালোকৰ মুমাইদেৱে কৰা গুৱাহাটীৰ আন্দোলনটোৰ কথা মনত আছেনে নাপায় এইবিলাক নকৰিব আপোনালোকৰ ভাল কামত সদায় সহযোগিতা কৰিছোঁ অসমীয়া ছোৱালী হিচাপে বোৱাৰী হিচাপে সন্মান সন্মান কৰোঁ এই সন্মানক অসন্মানিত কৰিবলৈ বাধ্য নকৰিব আপোনাক বহুত মানুহে প্ৰশ্ন কৰি আছে উত্তৰ দিয়ক পৰকীয়া প্ৰেমৰ জুতি লোৱা শব্দৰ অৰ্থ কি বহি দিব লাগে আমি আমি ভয় খোৱা মানুহ নহয় বাঘৰ পোৱালি হয় আপুনি যেনেকৈ ভাবিছে আপুনি বাঘৰ বংশধৰ আমিও বাঘৰ বংশধৰে হয় আমাৰ এই সংগ্ৰামখন কেতিয়াও আপুনি বাধা দিব নাহিব নাপায় দুখ লাগে বহুত মানুহ কষ্টত আছে বহুত নাৰী কষ্টত আছে বহু পুৰুষ কষ্টত আছে আপুনি এইটো ফিল কৰিব নোৱাৰিব মই বৰ দুখ পাইছোঁ এই কথাটো কোৱাৰ কাৰণে বাকী বেলেগ কথা কওক বেলেগ কথা কওক জুতি পোৱা মিনছ কি হে অকণো বেয়া নালাগেনে এইবিলাক শব্দ ফেচবুকত অলপ দিনৰ আগত অন্য এজন শৃংখলক আপুনি বহুত বেয়া বেয়াকৈ ক'লে এজন ল'ৰাক আপোনাৰ আপোনাৰ একে ভাই বা ককাই সদৃশ মানুহ এজনক কেনেকৈ সমালোচনা কৰিব আপুনি সেই বস্তুটো কিয় ভাষাটো শিকা নাই ভাষাটো শিকক সমালোচনাৰ ভাষা আছে আপোনালোকৰ ল'ৰাবিলাকক শিকাওক সমালোচনা কেনেকৈ কৰে ব্যক্তিগতকৰণকৈ মইতো এইবিলাক একো গুৰুত্ব নিদিওঁ যিমান লিখি থাকিলোঁ মই কাৰো উত্তৰ দিয়া নাই আপোনাক অকণমান শিক্ষিত ছোৱালী বুলি ভাবি যিহেতু আপুনি চেঞ্চিটিভ বিষয় এটা কথা ক'লে কাৰণে মই আপোনাক উত্তৰটো দিছোঁ আদাৰৱাইজ মই আপোনাকো উত্তৰ নিদিলোঁহেঁতেন কিন্তু নদী আৰু নাৰী জাগ্ৰত হওক তি অসমে কাম কৰি আছে আৰু মই তাৰে সচিব হিচাপে কাম কৰি আছোঁ এতিয়া আৰু শক্তিশালী হ'ল অসমীয়া যুৱ মঞ্চৰ মই অসম প্ৰান্তৰ মুখ্য সাংগঠনিক সম্পাদক গতিকে এতিয়া আমি আৰু নাৰীখিনিক সহায় কৰিব পাৰিম সেই উদ্দেশ্য লক্ষ্য আগত ৰাখিয়ে মই কাম কৰিছোঁ উদ্দেশ্য লক্ষ্য সৎ আৰু আপোনাৰ কমেণ্টত দিছে যিসকল ল'ৰা মোৰ লগত আছে আগৰ পৰা তেওঁলোকে গম পায় যে মই কেনেকুৱা ধৰণে কাম কৰোঁ আপোনাৰ দৰে আপোনাৰ মামাৰ দৰে মই ডাঙৰ সংগঠন বনাবলৈ নাযাওঁ বা ডাঙৰ মানুহ হ'বলৈ নাযাওঁ মোক ইমান নালাগে অৰাজনৈতিক দল কৰি ৰাজনৈতিক দল খুলিছে টকা ক'ত পালে আপুনি যে মোক প্ৰশ্ন কৰিছে মই আন্দোলন কৰি পইচা লওঁ পৰকীয়া প্ৰেমৰ হেৰি কৰি পইচা লওঁ মোৰ একো পইচা নাই মোৰ একাউণ্ট চেক কৰক আপোনাৰ আপোনাৰ মামাৰ একাউণ্ট চেক কৰক এইবিলাক কথা নক'ব নদী আৰু নাই জাগ্ৰত শক্তি অসমে ক্ষমা নকৰিব এইটো কথা আপুনি ভাবিছে নেকি চেলেঞ্জ যদি কৰিছে একচেপ্ট কৰিছোঁ চেলেঞ্জ যদি কৰিছে একচেপ্ট কৰিছোঁ ধাৰাবাহিকভাৱে প্ৰতিবেদন চলি থাকিব পৰকীয়া প্ৰেমক সমৰ্থন কোনেও কৰিব নোৱাৰিব ভাড়াঘৰত অবৈধ প্ৰেমিক প্ৰেমিকাক কোনেও ৰাখিব নোৱাৰিব স্পষ্ট কথা তাৰ কাৰণে আমাৰ যি হয় হ'ব এনেকুৱা কথা নক'ব ভদ্ৰ হওক হিমসিন হওক ঠিক আছে মই মোক বেয়াকৈ ক'লে মই কেতিয়াও মই ওৱান পাৰ্চেণ্টটো মই কষ্ট নাপাওঁ মই শুনি শুনি মোৰ হৈ গ'ল কিন্তু এই পৰকীয়া প্ৰেমক সমৰ্থন কৰি নক'ব অপ অকণমান উপলব্ধি